নলবাৰী চাঞ্চল্যকৰ ঘটনা। নিৰুদ্দিষ্ট হৈ আছে এগৰাকী ছাত্ৰ। বিগত এসপ্তাহে নলবাৰী বৰভাগৰ ৰায়মাথাৰ পৰা নিখোজ হৈ আছে এজন ছাত্ৰ। অপহৰণ কৰি বিক্ৰী কৰাৰ সন্দেহ। আৰক্ষীৰ জালত এজন যুৱক। বৰভাগৰ ৰায়মাথা চাঞ্চল্যকৰ ঘটনা। বিগত এসপ্তাহ ধৰি সন্তানহীন দশম শ্ৰেণীৰ ছাত্ৰ শৰীফুল হক। দুশ্চিন্তাত পিতৃ মাতৃৰ বহিৰাজ্যত বিক্ৰীৰ সন্দেহ পৰিয়ালৰ। 25 তারিখ সোমবারে গধুলি 7:30 বাজার মানে বেল চাবা গৈছিল। লড়াজনের লগত গৈছিল ইমরান হুসেনের লগত। বেল দেখি ফেলে দেরি হওয়াত নাহাত মই দেউতাক পঠাই দিলো সোনার ঘরত। সোনার ঘরত দেউতাকও কৈছে সোনার লড়া আজিকালি আমার ইয়ার নখ নালাগে সেনাক কৈছে। ইমরান হুসেনে আপনার ঘরের পর তাক লই গেছিল? বাইকত উঠাই লই গেছিল। তারপর বহুত দেরি হয়ে গেল, বতাহ বরষুণ আইছে, ল'ৰাজন নাহে নাহে। ভাবিলোঁ তাৰ লগতে আছে, ৰাতিটো ফোন কৰিছিলোঁ। ফোন কৰোঁতে কৈছে আৰু হয় জনাইছোঁ আৰক্ষী। আৰক্ষী চেষ্টা কৰি আছে কিন্তু একো এটা ওলাব পৰা নাই। গ্ৰেপ্তাৰ কৰিছে সেইটো বোধহয় বিক্ৰী কৰাৰ হেৰিতে নিছে, হয়তো কোনোবাই ক'ৰবাত কিবা কৰি ভালে লাগে সেনেকুৱা সন্দেহ যায়। কিন্তু এনে একোটা শত্ৰু নাছিল, শত্ৰুতা একোটা নাছিল। কি কাৰণত কি কৰিলে সেইটো কিন্তু ক'ব নোৱাৰিলো। সেনেকে একো বন্ধু নহয়, দুদিনমানৰ পৰাই লগ লগা বুলি শুনিছো। মাজতে আগতে ইমরান হুসেনে মেকানিক কাম কৰে বুলি শুনিছো। এইজন বৰভাগৰ ৰায়মাথাৰ দিলোৱাৰ আলীৰ পুত্ৰ শৰীফুল হক। বিগত এসপ্তাহে নিৰুদ্দিষ্ট স্থানীয় কমাৰকুছি হাইস্কুলৰ ছাত্ৰ শৰীফুল হক 25 মাৰ্চৰ সন্ধিয়া শৰীফুলক বাইকত উঠাই লৈ গৈছিল চুবুৰীয়া আন এখন গড়ৰ এইজন যুৱক লাৰ্ডেন ওৰফে ইমৰান হুছেইনে। শৰীফুলক নিজ বাসগৃহৰ পৰাই দৌল উৎসৱ চাবলৈ বুলি এটা গেৰেজত কৰ্মৰত ইমৰানে নিছিল উঠাই। আৰু তেতিয়াৰ পৰা নিৰুদ্দিষ্ট দশম শ্ৰেণীত অধ্যয়নৰত শৰীফুল। শৰীফুলক বহিৰাজ্যত ইমৰানে বিক্ৰী কৰাৰ অভিযোগ পিতৃ মাতৃৰ। ইতিমধ্যে পিতৃ মাতৃৰ এটাখনৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছে ইমৰানক। মোৰ ক'বলৈ একোৱেই নাই, মই আৰক্ষীক কোনো ৰোধ জনাইছো যাতে মোৰ ল'ৰাটো উভতি আনি দিয়ে। ইমৰান হুসেনকে সন্দেহ কৰিছো, যিটো মাকো দেখা পাইছে ইমৰান হুসেনৰ লগত বাইকত যোৱা। গতিকে বিশেষকাৰ বেলেগ আৰু কোনো এনেকুৱা কৰে মানে দেখাত ল'ৰাটো একোৱে নাজানে, মানে যোনে যি কয় তাতে ভুল যায়। হয়তো কিবা তাক টকা পইচাৰ লোভ দেখাবও পাৰে, সেনেকুৱা এটা হবও পাৰে। সম্প্ৰতি আৰক্ষীয়ে ইমৰানক খোজ অব্যাহত ৰাখিছে যদিও পাতৰি যুগুতোৱা পৰ্যন্ত লাভ কৰা নাই নিৰুদ্দিষ্ট শৰীফুলক পুত্ৰ।